নমস্কাৰ ডিজিটেল জ্ঞান ইউটিউব ফেমিলি ফালৰ পৰা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা পুনৰ আহিছে এখন নটিচ ইউনিভাৰ্চিটি সেমিষ্টাৰ এক্সামৰে হয় এই নটিচখন কি হয় এই ভিডিঅ'তে জনাই দিম সো ভিডিঅ'টো শেষলৈকে চাবা বা চেনেল যদি নতুনকৈ ভিজিট কৰিছা তেন্তে সাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশন টাইপ কৰি দিবা আৰু যেহেতু ডিব্ৰুগড় ইউনিভাৰ্চিটি অনলাইন ফৰ্ম ফিলআপ বা কেকেইউ ষ্টেট ওপেন ইউনিভাৰ্চিটি অনলাইন ফৰ্ম ফিলআপ হওক বা ইউজিসি আপডেট গুৱাহাটী ইউনিভাৰ্চিটি কিবা আপডেট মই এই চেনেলতে দি থাকো সো চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা আৰু যদি মোক কিবা সুধিব লগা থাকে তেন্তে আমাৰ ইনষ্টাগ্ৰামত ডিএম কৰিবা ইনষ্টাগ্ৰামত ফলো কৰি ডিএম কৰিবা মই যিমান পাৰে আপডেট দি থাকো আৰু ফাৰ্স্ট যেটো আপডেটটো আহিছে যেহেতু আন্ডাৰ গ্ৰেজুৱেটৰ ইতিমধ্যে আপডেট আহি গ'ল বাট বহুতে সুধি আছিল যে B.Ed কিবা আপডেট আহিছে নে যিসকল B.Ed 4th সেমিষ্টাৰৰ কাৰণে তাৰ অনলাইন আবেদন ইতিমধ্যে চলিছে ফাৰ্স্ট আন্ডাৰ গ্ৰেজুৱেটৰ চলিলে তাৰ পিছত B.Ed চলিছে হয়তো ইয়াৰ পাছতে নন CBCS যিখিনি CBCSৰ হয় CBCSৰ হয়তো আৰম্ভ হ'ব পাৰে সো CBCSৰ বহুতে সুধি আছিল আৰু ইয়াত মই ভিডিঅ'টোত বহুতখিনি তোমালোকৰ ডাউটৰ বিষয়ে জনাই দিম সো চাই থাকিবা আৰু ফাৰ্স্ট যিখন নটিচখন দেখাই দিছো যিখন 25 তাৰিখে আহিছে অৰ্থাৎ আজি আহিছে মই পোনপ্ৰথমে জনাই দিছো B.Ed 4th semester examinationৰ যিখন নটিচ হয় in pursuance of the decision taken in the webinar meeting held on 24/8/2020 among the principal of the all B.Ed colleges under Dibrugarh University with the University authority the process of online examination form fill up for 4th semester B.Ed examination will be start from 25/08/2020 and will be closed on 2/09/2020 father principal of B.Ed অৰ্থাৎ মেইন কথাটো এটোৱে যেখানে B.Ed 4th semester student তেওঁলোকৰ ইতিমধ্যে অনলাইন আৰম্ভ হৈ যাব 25 তাৰিখৰ পৰা অনলাইন আৰম্ভ হৈ যাব যেটো dibru.online বা dibru.ac.in যেটো মোৰ ডেসক্ৰিপচনত আমাৰ যি ওয়েবসাইট হয় গভজব আসামৰ যি অফিচিয়েল পৰ্টেল হয় তাত মই দি থোৱা আছে তাৰ পৰা তোমালোকে ক্লিক কৰি ল'ব পাৰিবা আৰু যেটো 2/9/2020 লৈকে এটো চলি থাকিব B.Ed আৰু B.Ed কেনেকৈ অনলাইন কৰিব লাগে এই বিষয়ে অলৰেডি তোমালোকে জানাই প্ৰিভিয়াছত মই যেনেকৈ আন্ডাৰ গ্ৰেজুৱেটৰ অনলাইন কৰিছিল তেনেকুৱাই হয় বাট তাৰ পাছতো আৰু এটা নটিচ আহিছে ফিজ পেমেন্টক লৈ বহুত কনফিউজন হৈ আছিল যে ফিজ কেনেকৈ পেমেন্ট কৰিম মই ভেৰিফাই হোৱা নাই বা ফটো অহা নাই মই হেসকলক কৈছো যে তোমালোকৰ ফটো সিগনেচাৰ অহা নাই হেটো টেকনিক্যাল প্ৰবলেম হয় আৰু টেকনিক্যাল প্ৰবলেমৰ কাৰণে মই ভিডিও দি থোৱা আছে যে ইয়াত কেনেকৈ তোমালোকে হেৰি কৰিবা হেল্প বিচাৰিবা মই এটা ভিডিও দেখাই দিছিলো মই তোমালোকক এটো পুনৰ দেখাই দিছো যে এই ভিডিওটো যত মই তোমালোকক দেখাই দিছিলো যে ফিজ পেমেন্ট যদি তোমালোকে কিবা আমনি পাইছা এটো অলৰেডি অনলাইন ফৰ্ম ফিলআপ স্টেপ বাই স্টেপ চাওক অনলাইন এপ্লাই কৰে যদি কিবা প্ৰবলেম পাইছে এটো হয় 6 দিন আগত হয় ইয়াত সকলোবিলাক কনফিউজন তোমালোকৰ যিখিনি ডাউট আছে সেইখিনি ক্লিয়াৰ কৰি থোৱা আছে যে এটো প্ৰবলেম হলে এটো কৰিব লাগিব এটো হলে এটো কৰিব লাগিব বাট ইয়াৰ যিখন ডিব্ৰুগড় ইউনিভাৰ্চিটি ফিজ পেমেন্টৰ B.Ed খন আহিছে মই হেখন দেখাই দিছো B.Ed কাৰণে ফিজ পেমেন্ট কৰিব লাগিব আৰু সেম একেই প্ৰসেসে হয় অনলাইন পৰ্টেলত যাব লাগিব তাৰ পিছত তোমালোকৰ এটা ৰেজিষ্টাৰ কৰি ল'ব লাগিব জিমেইল একাউন্ট তাৰ পিছত OTP আহিব তোমালোকৰ জেন্ডাৰটো মেল ফিমেল দিব লাগিব তাৰ পিছত তোমালোকে জিমেইল এড্ৰেছত ক্ৰিয়েট কৰিব লাগিব লগইন কৰিব লাগিব ৰেগুলাৰ B.Ed আৰু বেকলগ B.Ed কাৰণে আৰু তাৰ পিছত ফাৰ্স্ট যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰটো দিব লাগিব ৰেজিষ্ট্ৰেচন নাম্বাৰ কনফাৰ্ম কৰিব লাগিব সেকেন্ড স্টেপ 1 স্টেপ 2 বাই অলৰেডি তোমালোকৰ নেম ডিটেইলছ ফটো সিগনেচাৰ হেবিলাক ফিল আপ কৰিব লাগিব বাট এইখিনিতে কওঁ যে বহুতে সুধি আছে যে ফটো আপলোড কৰিছো বাট ফটো আৰু সিগনেচাৰটো শো কৰা নাই মই তেওঁলোকক কওঁ যে তোমালোকে এটা কাম কৰা যেটো টেকনিক্যাল নাম্বাৰ দি থোৱা আছে টেকনিক্যাল নাম্বাৰটোত কন্টাক্ট কৰিবা আজিলৈতো অলৰেডি নহব নেক্সট অহা কালিলৈ কন্টাক্ট কৰিবা যে মই ফিজ পেমেন্ট কৰিলো হলো মোৰ এটো প্ৰবলেম হৈ আছে আৰু নেক্সট তাৰ পিছত যদি কিবা হেল্প নপোৱা তেন্তে তুমি কলেজলৈ কল কৰিবা তোমালোকৰ যিখন কলেজ হয় কলেজত কল কৰি কবা যে এটো প্ৰবলেম হৈছে এটো মোৰ ভেৰিফিকেশন কৰিব লাগে যদি তোমাৰ ভেৰিফিকেশন এতিয়ালৈকে কৰা নাই যেহেতু 31 তাৰিখে লাষ্ট ডেট আৰু আজি 25 তাৰিখ হৈছে সো 31 তাৰিখৰ ভিতৰত তোমালোকে ক্লিয়াৰ কৰিব লাগিব আৰু এটো কথা কওঁ বহুতে মোক কৈ আছে যে কলেজবোৰ গৈছে বাট তাত বহুতখিনি ভিৰ হৈছে যিখিনি গাইডলাইনছ খিনি ফলো কৰা নাই সো মই যিমানখিনি কলেজৰ ষ্টুডেন্টে ভিডিও চাই আছে মই সকলোকে কওঁ যে যিমান পাৰে গাইডলাইনছ খিনি ফলো কৰিবা যেহেতু সোশ্যাল ডিসটেন্স মেইনটেইন কৰিব লাগে পৰাপক্ষত যিমান পাৰে সোশ্যাল ডিসটেন্সটো মেইনটেইন কৰিবা সো এইখিনি আছিল তোমালোকৰ হয়তো যিখিনি কোৱেশ্চনছ খিনি এনসাৰ মই ইতিমধ্যে দিবলৈ চেষ্টা কৰিলো বাট তাৰ পিছত যদি কিবা কনফিউজন থাকে তোমালোকে ইয়াত সুধিব পাৰিবা আৰু বেকলগৰ কথা কৈছো বেকলগৰ এপ্লাই কেনেকৈ কৰিব লাগে মই তাৰ ভিডিও দি থোৱা আছে ইয়াত বেকলগ কেনেকৈ আবেদন কৰিব মই হেতু দি থোৱা আছে এটো বেকলগ সো বেকলগটো গৈ পিনি তোমালোকে তাৰ পৰাই চাই ল'ব পাৰিবা বেকলগৰ স্টেপ বাই স্টেপ দেখাই থোৱা আছে বেকলগৰ কাৰণে কি কৰিব লাগিব মাৰ্কশিট আপলোড কৰিব লাগিব বেকলগৰ মাৰ্কশিটখন সো ইমানে আছিল ভিডিওটো সো ভিডিওটোত ইমানে ধন্যবাদ ভিডিওটো শেয়াৰ কৰিবা